নমস্কাৰ বন্ধুসকল, অৰুণিমাৰ অৰুণোদয়লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাব ওলাইছোঁ ভাপত দিয়া পিঠা। এই ভাপত দিয়া পিঠা মই আপোনালোকক দুই ধৰণৰে বনাই দেখুৱাম। তাৰ বাবে মই লৈছোঁ এয়া ভাতৰ চাউলৰ পিঠাগুড়ি। গাখীৰ, ৰুকি লোৱা নাৰিকল, গুড়ি কৰি লোৱা চেনি, আৰু লৈছোঁ অকণমান নিমখ। মই এনেধৰণৰ চাহ চকা চাকনিত বনাই দেখুৱাম। এনেধৰণৰ চাকনি আজিকালি সহজতে বজাৰত পোৱা যায়। আৰু এনেকুৱা কাগজৰ চাহ খোৱা কাপতো বনাই দেখুৱাম। এনেকুৱা 2-3টা চাহ খোৱা কাপতে কেইবাটাও পিঠা বনাই ল'ব পাৰি। এতিয়া এটা বহল চৰিয়াত পিঠাগুড়িখিনি ঢালি লৈছোঁ। চেনি গুড়িখিনিও দি দিছোঁ। আৰু পৰিমাণ অনুযায়ী নিমখ দি লৈছোঁ। গোটেইখিনি এতিয়া মই ভালদৰে মিক্স কৰি লৈছোঁ। এইদৰে মোহাৰি মোহাৰি ধুনীয়াকৈ সানি দিলে পিঠাগুড়িখিনিত চেনি গুড়ি আৰু নিমখখিনি ভালদৰে মিহলি হৈ যাব। এতিয়া অলপ অলপকৈ গাখীৰ দি পিঠাগুড়িখিনি ধুনীয়াকৈ সানি ল'ম। একেবাৰতে গোটেইখিনি গাখীৰ ঢালি নিদিব, অকণ অকণকৈ গাখীৰ দি মিহলাই যাব। দৰকাৰ হ'লে পিছত আকৌ গাখীৰ দি ভালদৰে সানি ল'ব লাগিব। এয়া দেখিছে, মই এইদৰে মুঠি মাৰি চাইছোঁ। ইয়াত আৰু অকণ গাখীৰৰ প্ৰয়োজন হোৱাত মই অকণ দি দিছোঁ। পুনৰ ভালদৰে সানি লৈছোঁ গোটেইখিনি। আকৌ এইদৰে মুঠি মাৰি চালোঁ আৰু অলপ গাখীৰৰ প্ৰয়োজন হোৱাত অকণ দি দিছোঁ। পিঠাগুড়িখিনি ধুনীয়াকৈ এনেকৈ সানি লোৱাৰ পাছত এয়া মুঠি মাৰি চাইছোঁ, আমাৰ পিঠাগুড়িখিনি গাখীৰৰ পৰিমাণ হৈ গৈছে। এতিয়া এইখিনি ধুনীয়াকৈ চালি ল'ম। এনেধৰণৰ ফুটা থকা চৰিয়া এটা লৈ লৈছোঁ। আপোনালোকে যিকোনো ধৰণৰ ফুটা থকা চৰিয়া বা চালনীত চালি ল'ব পাৰে। এয়া দেখিছে, মই এই ফুটা থকা চৰিয়াটোতে ধুনীয়াকৈ পিঠাগুড়িখিনি চালি লৈছোঁ। গোটেইখিনি পিঠাগুড়ি এনেধৰণেৰে চালা হৈ গৈছে। এয়া চাওক, পিঠাগুড়িখিনি এনেধৰণৰ দেখা হৈছে, গোটা গুটি একেবাৰে নাইকিয়া হৈ গ'ল। এতিয়া পিঠাগুড়িখিনি আকৌ চৰিয়া এটাত লৈ লৈছোঁ। এতিয়া ৰুকি লোৱা নাৰিকলখিনি পিঠাগুড়িখিনিত মিহলাই দিছোঁ। চাওকচোন, পিঠাগুড়ি আৰু নাৰিকলখিনি মিহলাওঁতে মই খুব ধুনীয়াকৈ লাহে লাহে মিহলাইছোঁ। এইদৰে মিহলালে পিঠাগুড়িখিনি আকৌ গোটা গুটি লাগি নাযায়। এটা সৰু কুকাৰত পানী অকণমান লৈ ঢাকনখন মাৰি দিছোঁ আৰু হুইচেলটো আঁতৰাই দিছোঁ আৰু গেছত বহাই ফুটাটো দি ভাপ ওলোৱালৈকে ৰৈ দিছোঁ। ভাপ ওলোৱাত প্ৰথমতে মই চাকনিখনতে বনাই দেখুৱাইছোঁ। এয়া চাওক, চাকনিখনত মই ধুনীয়াকৈ পিঠাগুড়িখিনি দি লৈছোঁ। গোটেই চাকনিখনত মই ধুনীয়াকৈ ভৰ্তিকৈ পিঠাগুড়িখিনি দি লৈছোঁ। বেছি হেঁচি দিব দৰকাৰ নাই। এতিয়া হুইচেল লগোৱা পাইপডালত চাকনিখন দি লৈ এনেধৰণৰ এখন ষ্টীলৰ প্লেটেৰে ঢাকি দিছোঁ। এনেকৈ 1 মিনিটমান ৰখাৰ পাছতে পিঠা হৈ গৈছে। এয়া চাওক,
ওপৰটো দেখিলেই গম পায় পিঠা হৈ গৈছে আৰু এইদৰে লুটিয়াই দিলেই ধুনীয়াকৈ পিঠাটো ওলাই যাব। এতিয়া মই কাগজৰ চাহ খোৱা কাপটোত বনাই দেখুৱাম। কাপটোত এইদৰে পিঠাগুড়ি ভৰ্তিকৈ দি ল'লোঁ। কাপটোৰ তলফালে মাজতে ফুটাটো হোৱাকৈ হুইচেলৰ নলীডালত বহাই দিছোঁ আৰু ষ্টীলৰ প্লেটখনত দি ঢাকি দিছোঁ। 1 মিনিটমান এইদৰে ৰখাৰ পাছত এই পিঠাটো হৈ গ'ল। একেদৰে এটাৰ পাছত এটাকৈ গোটেইখিনি পিঠা মই বনাই লৈছোঁ। এয়া চাওক, গোটেইখিনি পিঠা মোৰ ৰেডি হৈ গৈছে। কি ধুনীয়াকৈ চাকনি আৰু চাহ খোৱা কাপতে ধুনীয়াকৈ এনেদৰে ভাপত দিয়া পিঠা আপোনালোকে বনাই খাব পাৰে। এনেধৰণেৰে সজায়ো পিঠা বনাই দিব পাৰে। ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।